মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি পুনৰ তোমালোকৰ জ্যোৎস্না বাইদেউ আহিছে যি পঢ়ি আছিলোঁ সেইখিনি আগবঢ়াবলৈ আমি কি পঢ়ি আছিলোঁ পাঠ নম্বৰ পাঁচৰ কি পাঠ আছিলে বৃত্ত এই পাঠটিৰ শেষৰটো খণ্ডলৈ আমি আহিছোঁ আৰু আমি সকলোৱে মিলি আজি এইখিনি আলোচনা কৰিম নহয় জানো প্ৰথম খণ্ডটো তোমালোকে চালানে বুজি পালানে আমি কি পঢ়ি আছিলোঁ বৃত্তৰ বিষয়ে যে ঘূৰণীয়া আকৃতিটোৰে হৈছে বৃত্ত সোমাজত থকা বিন্দুটো হৈছে কেন্দ্ৰ তাৰপিছত কি ব্যাসাৰ্ধ আৰু দুডাল ব্যাসাৰ্ধ লগ লাগি এডাল ব্যাস এইখিনি আমি পঢ়িছিলোঁ আৰু নিজে আঁকিবলৈ চেষ্টা কৰিছিলোঁ নহয় জানো এতিয়া আমি দ্বিতীয়টো খণ্ডলৈ আগবাঢ়িম আৰু ইয়াতে কি আছে চাওঁ আহাচোন দ্বিতীয়টো খণ্ডত আমাৰ আছে যে তলত দিয়ামতে ব্যাসাৰ্ধৰ জোখ লৈ বৃত্তকেইটা আঁকা আমাৰ যেতিয়া ব্যাসাৰ্ধৰ জোখ ল'ব লগা হয় তেতিয়া আমাক এপাত স্কেলৰ প্ৰয়োজন স্কেলত চেণ্টিমিটাৰ লাগে হয়নে নহয় চেণ্টিমিটাৰ লাগিব লাগিলে আমাৰ চেণ্টিমিটাৰ যেতিয়া জোখ ল'ম সেই জোখটো আমি কি পাম স্কেলৰ সহায়ত পাম আৰু আমাক কি কৈছে এক চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা আমাক বৃত্ত আঁকিব দিছে এক চেণ্টিমিটাৰ তোমালোকে স্কেল এপাত ল'বা আমাৰ এইটো ধৰা আমি কেন্দ্ৰ বুলি ধৰিলোঁ এইটো আমি কেন্দ্ৰ বুলি ধৰিলোঁ তাৰপৰা আমি কি কৰিম এক চেণ্টিমিটাৰ এইডাল আমি ব্যাসাৰ্ধ বুলি ল'লোঁ লৈ আমি এনেকুৱা এটা বৃত্ত আঁকিব লাগিব এনেকুুৱা এটা বৃত্ত এই বৃত্তটোৰ এই কেন্দ্ৰৰ পৰা এইখিনি আমাৰ কিমান হৈছে এক চেণ্টিমিটাৰ বুলি আমি ধৰিছোঁ তোমালোকে কিন্তু স্কেলেৰে জুখিব লাগিব হ'বনে যদি আমাৰ এই এক চেণ্টিমিটাৰ এডাল ব্যাসাৰ্ধ হয় ব্যাসডাল কিমান চেণ্টিমিটাৰ হ'ব ব্যাসডাল কিমান চেণ্টিমিটাৰ হ'ব আমি কি পাই আহিছিলোঁ দুই পূৰণ আমাৰ এই ব্যাসাৰ্ধৰ জোখটো আমি ইয়াতে লিখিম এক চেণ্টিমিটাৰ সমান দুই চেণ্টিমিটাৰ আমাৰ ব্যাসাৰ্ধৰ জোখ যদি এক চেণ্টিমিটাৰ হয় ব্যাস কিমান হ'ব দুই চেণ্টিমিটাৰ মনত পৰিছেনে অকণমান অকণমান আমি ইয়াৰ আগৰ খণ্ডটোত আমি পঢ়ি আহিছোঁ ইয়াতে দিয়া আছে দুই চেণ্টিমিটাৰ ঠিক তেনেকৈ কেন্দ্ৰৰ পৰা আমি দুই চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ ব্যাসাৰ্ধ আঁকিম ব্যাসাৰ্ধৰ আমি এটা বৃত্ত আঁকিব লাগিব হ'বনে এতিয়া পিছৰখিনি চালে আমি আৰু বেছিকৈ বুজি পাম পিছৰ চিত্ৰকেইটা এইকেইটা চিত্ৰ তোমালোকে আটাই চোৱাচোন বাৰু কি দিয়া আছে এইটোতো বৃত্ত দিয়া আছে বৃত্তটো এইটো হৈছে কেন্দ্ৰ এইটো কেন্দ্ৰ আৰু এইডাল হৈছে আমাৰ কি ব্যাসাৰ্ধ বাহিৰত গুচি গ'ল নহয়নে আৰু এই কেন্দ্ৰৰ পৰা এইডাল হৈছে ব্যাসাৰ্ধ হ'ব এতিয়া আমাক দিছে ব্যাসাৰ্ধ আমি এই চিত্ৰটোৰ ব্যাসাৰ্ধ কিমাননো আছে আমি স্কেলেৰে জুখিব লাগিব এইখিনি ধৰা তোমালোকে পাবা মই অনুমান কৰি লৈছোঁ যদি আমাৰ এই ব্যাসাৰ্ধডাল আছে দুই চেণ্টিমিটাৰ তেতিয়াহ'লে আমাৰ ব্যাস কিমান হ'ব ব্যাস কিমান হ'ব দুই পূৰণ ব্যাসাৰ্ধ তাৰমানে দুডাল ব্যাসাৰ্ধ লগ লাগিলে আমি এডাল ব্যাস পাওঁ আমাক ব্যাসাৰ্ধ দিয়া আছে দুই চেণ্টিমিটাৰ এতিয়া আমি ব্যাস আমি কেনেকৈ পাম দুই পূৰণ ব্যাসাৰ্ধ অৰ্থাৎ দুই পূৰণ দুই চেণ্টিমিটাৰ দুই পূৰণ দুই চেণ্টিমিটাৰ কিমান হ'ল চাৰি চেণ্টিমিটাৰ আমাৰ ব্যাস কিমান পালোঁ চাৰি চেণ্টিমিটাৰ দৈৰ্ঘ্য এইবাৰ মাজৰ চিত্ৰটোলৈ আহিছোঁ মাজৰ চিত্ৰটোতো ঠিক ব্যাসাৰ্ধডাল আমাক দিয়াই আছে এই কেন্দ্ৰটোৰ পৰা আমাক এইডাল ব্যাসাৰ্ধ দিয়া আছে আৰু এই ব্যাসাৰ্ধডালৰ আমি জোখ ল'ব লাগিব জোখ স্কেলেৰে ল'ব লাগিব স্কেল কিমান চেণ্টিমিটাৰ আছে এতিয়া আমি যদি জুখি চাওঁ মই ইয়াতে অনুমানটো তোমালোকৰ বৰ্ডত ধৰা দিছোঁ ইয়াতে ধৰা তোমালোকৰ ব্যাসাৰ্ধ আছে পাঁচ চেণ্টিমিটাৰ এইটো মই ধৰি লৈছোঁ তোমালোকে সঠিক জোখটো স্কেলেৰে ল'বা কিমান চেণ্টিমিটাৰ আছে ধৰা পাঁচ চেণ্টিমিটাৰ আছে এতিয়া আমি ব্যাস কিমান পাম দুই পূৰণ ব্যাসাৰ্ধৰ জোখটো অৰ্থাৎ দুই পূৰণ পাঁচ চেণ্টিমিটাৰ দুই পূৰণ পাঁচ চেণ্টিমিটাৰ হ'লে কিমান হ'ব ভেৰি গুড দহ চেণ্টিমিটাৰ অৰ্থাৎ এই বৃত্তটোৰ
ব্যাস ডাল অর্থাৎ ব্যাস মানে কি এই ব্যাস ডাল কিমান হয় 10 সেন্টিমিটার এতিয়া পুনৰ এটা ডাঙৰ বৃত্ত দেখিছো আৰু এই বৃত্তটোৰ ব্যাসাৰ্ধডাল আমি জুখিব লাগিব কি কৰিব লাগিব জুখিব লাগিব তোমালোকে ইমান মান ডাঙৰ এটা বৃত্ত আকিবা মজিয়াত হলেও আকিবা তোমালোকে মজিয়াত আকি কি কৰিবা ব্যাসাৰ্ধডাল জুখিবা এতিয়া ইয়াতে ধৰা মই এইটো যেহেতু বৃত্তটো ডাঙৰ গতিকে মই ইয়াতে ধৰিছো ধৰা 8 সেন্টিমিটাৰ এই ব্যাসাৰ্ধডালৰ জোখ 8 সেন্টিমিটাৰ এতিয়া আমি কি কৰিম আমাক কি উলিয়াব দিছে কেন্দ্ৰৰ পৰা এইডাল আছে ব্যাসাৰ্ধক আৰু ব্যাস হ'ব লাগিলে এই গোটেইখিনি হৈছে ব্যাস অৰ্থাৎ 2 পূৰণ ব্যাসাৰ্ধ ব্যাসাৰ্ধৰ জোখ কিমান দিয়া আছে 8 সেন্টিমিটাৰ অৰ্থাৎ আমি ব্যাস পালোঁ 2 পূৰণ 8 সেন্টিমিটাৰ উত্তৰটো কিমান পাম 16 সেন্টিমিটাৰ নহয়নে ভাল লাগিলেনে কৰি একেবাৰে সহজ আমি ঘৰত কি কৰিব লাগিব অভ্যাস কৰিব লাগিব এতিয়া কি কি দেখিছা গোল গোল ছবি কি কি দেখিছা এইটো এটা ঘড়ী কি হয় ঘড়ী আমাৰ আটাইৰে ঘৰত আটাইৰে বিদ্যালয়ত আমি এই ঘড়ীটো কি কৰোঁ দেখিবলৈ পাওঁ ঘড়ীটো কি হ'ল কি আকৃতিৰ কোৱাচোন কোৱা ঘূৰণীয়া আকৃতি অৰ্থাৎ বৃত্তাকৃতিৰ এইখন কি চালনী আমি ঘৰত ব্যৱহাৰ কৰোঁ চালনী বাঁহৰ চালনী আৰু এইখনো কি হয় ঘূৰণীয়া বৃত্তাকৃতিৰ এইটো ছবি কিহৰ আমি ৰুটি খাওঁনে নাখাওঁ লুচি খাওঁনে নাখাওঁ এয়া বেলনা আমি য'ত ৰুটি বেলোঁ এইখনো ঘূৰণীয়া হয় ঘূৰণীয়াকৃতিৰ আৰু ঘূৰণীয়াকৃতিবোৰ কি বৃত্তাকৃতিৰ বুলি আমি কওঁ এতিয়া দিয়া আছে আমাক কি উলিয়াব দিছে ব্যাস ব্যাস ওলাব দিছে অৰ্থাৎ আমি এই ছবিকেইটাৰ একেবাৰে সমাজৰ আগতে কেন্দ্ৰটো বহুৱাই ল'ব লাগিব ইয়াৰে সমাজৰ কেন্দ্ৰ কোনটো এই ঘড়ীটোৰ এইটো হৈছে কেন্দ্ৰ আৰু ব্যাস হ'ব লাগিলে কি হ'ব তোমালোকে মন কৰিবা ব্যাস হ'ব লাগিলে এই কেন্দ্ৰটোৰ মাজেৰে পাৰ হৈ যোৱা আঁচবোৰেই হৈছে একো একোডাল কি ব্যাস আমি এই কেন্দ্ৰটোৰ মাজেৰে যাব লাগিব কিন্তু তোমালোকে মন কৰিবা ব্যাস হ'ব লাগিলে বৃত্তটোৰ কেন্দ্ৰৰ মাজেৰে যোৱা আঁচডাল হৈছে ব্যাস এতিয়া ধৰা এইডাল আমাৰ কেন্দ্ৰটো আছে এইখিনিতে এইকেইডাল ব্যাস হ'বনে এইকেইডাল ব্যাস নহয় কাৰণ কেন্দ্ৰটোৰ মাজেৰে যোৱা নাই কেন্দ্ৰটোৰ মাজৰে গ'লেহে আমি এই আঁচকেইডালক আমি কি বুলি কওঁ ব্যাস বুলি ক'ব পাৰিম হয়নে নহয় ধৰিব পাৰিলেনে কথাটো এতিয়া তোমালোকক উলিয়াব দিছে যে ঘূৰণীয়া কৃতি এটা ঘড়ী ল'বা ঘড়ীটোৰ আমাৰ কি কৰিব দিছে ব্যাস এডালৰ জোখ এডাল ব্যাসৰ জোখ যিমান হ'ব আটাইকেইডাল ব্যাসৰ জোখো সিমান হ'ব অৰ্থাৎ আমি যদি এই আঁচডাল যদি আমি জোখোঁ আৰু যদি আমি পাওঁ 6 সেন্টিমিটাৰ তেতিয়াহ'লে এই আঁচডালো 6 সেন্টিমিটাৰ এইডালো 6 সেন্টিমিটাৰ এইডালো 6 সেন্টিমিটাৰ এইডালো 6 সেন্টিমিটাৰ হ'ব একে জোখৰ আমি ব্যাস পাওঁ অৰ্থাৎ এতিয়া তোমালোকে কি কৰিব লাগিব এনেকুৱা ঘড়ী এটা ল'বা ইয়াৰে ব্যাসডাল তোমালোকে এই ব্যাসডাল তোমালোকে উলিয়াবা কিমান চেণ্টিমিটাৰ আৰু ইয়াতে লিখিব লাগিব পাৰিবা নিশ্চয়কৈ ঠিক তেনেদৰে চালনী এখনো ল'বা সোমাজত এটা দাগ দি ল'বা অৰ্থাৎ আমি কেন্দ্ৰ এটা বনাই ল'ব লাগিব তাৰপিছত ব্যাস এডাল টানিব লাগিব ব্যাসডাল টানি তাৰে জোখটো লৈ আমি ইয়াতে এই দুটা ঘৰত লিখিম বেলনাডালৰ বেলনা ব্যাস আৰু চালনীখনৰ ব্যাস পাৰিবা নিশ্চয়কৈ পাৰিবা একেবাৰে সহজ এতিয়া কি দিয়া আছে চোৱাচোন চোৱা কিমান বৃত্ত আছে আমি পঢ়ি দিছোঁ কম্পাছ ব্যৱহাৰ কৰি বৃত্তৰ ছবি আঁকো আহা কম্পাছ আমি আগৰ খণ্ডটোত পাই আহিছিলোঁ যে আমাৰ জ্যামিতি বক্সত কটা কম্পাছ এডাল আছে আমি যিটো কটা কম্পাছ বুলি কওঁ সেই কম্পাছ যন্ত্ৰটোৰে আমি কি কৰিব লাগিব বৃত্ত আঁকিব লাগিব মনত পৰিছেনে কাঠ পেঞ্চিল এডাল সুমুৱাই দিব লাগে স্ক্ৰুটোত
Yes, monot ase tumalukor. Eti amak ki dise? Ek number eta britta ka. Mane prothome eta britta ki bodise? Jot ami ki koriso? Ek number dilam. Tar pisot di ase dui number brittotor bhitoror jikono thair pora ekhe homan byakhar dhol loi an eta britta aka. Tomane ki koise? কি কইছ আমা প্রথমতে আমাক এটা বৃত্ত আঁকিব দিলে আঁকিলু ইয়াতে এক নম্বৰ দিলু দুই নম্বৰটোত আমি কি দিম দুই নম্বৰটোত আমি দিম যে এই বৃত্তটোৰ পৰা যিকোনো এটা ঠাইৰ পৰা একে সমান ব্যাখাৰ্থ লৈ একে সমান ব্যাখাৰ্থ লৈ ধৰা এটো ফুট এডাল ব্যাখাৰ্থ হয়নে এই ব্যাখাৰ্থটো লৈ আমাক যিকোনো কি কৈছে ঠাইৰ পৰা একে সমান ব্যাখাৰ্থ লৈ ধৰা এই বৃত্তটো আমি প্ৰথমে আঁকিছিলোঁ লৈ ইয়াৰ পৰা আকৌ আমি একে সমান ব্যাখাৰ্থ ইয়াতে যদি আমি 2 সেন্টিমিটাৰ লৈছিলোঁ এই বৃত্তটোৰ পৰা আকৌ আমি কি লওঁ 2 সেন্টিমিটাৰ আঁতৰত ওই এটা বৃত্ত আঁকিব দিছে আঁকিলোঁ তাৰ পিছত দিছে যে বৃত্ত দুটা কটাকটি কৰা ঠাইত ক আৰু খ লিখা কত কত কটাকটি কৰিছে এই দুটা বৃত্তই তোমালোকে মন কৰাছোন কত কত কটাকটি কৰিছে এইখিনিত আৰু এইখিনিত ধৰিব পাৰিছানে এই দুইখিনি ঠাই কি কৰিছে কটাকটি কৰিছে এইখিনিত আৰু এইখিনিত এটো যদি আমি ক নাম দিলো আৰু এই কটাকটি ঠাইডোখৰত আমি খ নাম দিম হ'ব এতিয়া কি কৈছে যে তিনি নম্বৰটোত দিছে এই ক আৰু খ কেন্দ্ৰ হিচাপে লৈ আৰু দুটা বৃত্ত আঁকা অ ক আৰু খ এইটো ক আছিলে এইটো খ আছিলে এই দুটাক আমাক কি কৰিব দিছে কেন্দ্ৰ হিচাপে ল'ব দিছে অৰ্থাৎ বৃত্তৰ সোমাজত লৈ আমি ইয়াৰ ওপৰত কি কৰিব দিছে আমাক আৰু দুটা বৃত্ত আঁকিব দিছে ধৰা এইটো যদি কটো যদি এটা কেন্দ্ৰ হয় ইয়াক সোমাজত লৈ এটা বৃত্ত আঁকিলোঁ খটো যদি এটা কেন্দ্ৰ হয় ইয়াৰ ওপৰত আমি অইন এটা কি কৰিলোঁ বৃত্ত আঁকিলোঁ কেইটা বৃত্ত পালোঁ চাৰিটা আমি চাৰিটা বৃত্ত পালোঁ এতিয়া কি দিছে এইদৰে নতুনকৈ অঁকা বৃত্তকেইটা য'ত প্ৰথমে অঁকা বৃত্তটোৰ লগত লগ লাগিছে সেইকেইটা বিন্দু কেন্দ্ৰ হিচাপে লৈ আৰু বৃত্ত আঁকি যোৱা কি পালা চোৱা আমাক বৃত্তৰ খেল এটা খেলিব দিছে প্ৰথমে এটা পালোঁ ইয়াৰ সমান ব্যাসৰ্থ লৈ অইন এটা বৃত্ত আঁকিলোঁ তাৰপিছত এই বৃত্ত দুটা য'ত কটাকটি কৰিছে তাত সেই কটাকটি এই কটাকটি ঠাইখিনি আমি কেন্দ্ৰ হিচাপে লৈ কেন্দ্ৰ যিহেতু সোমাজত থাকে আমি পুনৰ দুটা বৃত্ত আঁকিলোঁ এতিয়া আকৌ কি কৈছে আমি প্ৰথমতে কোনটো বৃত্ত আঁকিছিলোঁ এইটো নহয়নে এই বৃত্তটো এই বৃত্তটো যদি আমি এইটো আছিলে তেতিয়াহ'লে আমাক কি কৈছে যে এই আটাইকেইটা বৃত্তই প্ৰথম বৃত্তটোক য'ত কটাকটি কৰিছে ইয়াতে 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 আমি এনেকুৱা ভালেকেইটা কি পাম কটাকটি বিন্দু পাম হয়নে প্ৰথম বৃত্তটোক বহুকেইটা ঠাইত কটাকটি কৰিছে সেই কটাকটি কৰা বিন্দুকেইটাক আমাক কি কৰিব দিছে যে কেন্দ্ৰ হিচাপে ল'ব দিছে এনেকুৱাকৈ কেন্দ্ৰ য'ত কটাকটি কৰিছে তাত এটা ফুট দিম সেইটো আমি যদি এইটো এইটো চিন লওঁ ইয়াত এইটো কেন্দ্ৰ হিচাপে লওঁ কি হ'ব এইটো হ'ব হয়নে এইটো ছবিত আমি ধুনীয়াকৈ দেখিম যদি এইটো কেন্দ্ৰ হিচাপে লওঁ এইটো হ'ব যদি এইটো কেন্দ্ৰ হিচাপে লওঁ অইন এটা বৃত্ত পালোঁ এনেকৈ আমি যেতিয়া ফুটকেইটাত এইটো ল'লে এইটো পালোঁ আমি বহুকেইটা বৃত্ত আমি আঁকিব পাৰিম তোমালোকে চেষ্টা কৰাচোন ইমান সুন্দৰ দেখা যাব এনেকুৱা হ'ব তাৰপিছত আমি কি কৰিম ফুলৰ আকৃতি এটা দিব পাৰিম এইটো হৈছে বৃত্তৰ খেল আৰু এইটো খেলি খুব বেছি ভাল লাগে তোমালোকে নিজেও চেষ্টা কৰা এতিয়া হ'ল অইন এটা ছবি ধৰিব পাৰিছানে কি এই ছবিটো কি ধৰিব পাৰিছানে বাৰু তোমালোকে এই ছবিটো হৈছে যে লিচু
আমি লিচু খাইছো লিচু এই লিচু আমি কি করিলো কেইটামান লিচুর গুটি লওয়া আমি যেটা লিচুখিনি খালো তাতে এটা গুটি থাকে সেই গুটিটো লৈ আমি সৰুতে বহুত খেলিছিলোঁ তোমালোকেও নিশ্চয়কৈ এইটো খেল খেলি পাইছা আৰু যিসকলে খেলি পোৱা নাই তোমালোকে চেষ্টা কৰিবাচোন এবাৰ ট্ৰাই কৰি চাবা কেনেকুৱা লাগে খেলি আৰু মোক জনাবা কেইটামান লিচুৰ গুটি লোৱা গুটিবোৰৰ মাজডোখৰ চকলকৈ কাটি লোৱা দিয়া চলাৰ কাঠি এডাল এই চকলবোৰৰ মাজত সুমুৱাই দি লাটুমৰ দৰে সাজি লোৱা এনেদৰে সজা লাটুমটো কাঠিডালত ধৰি ঘূৰোৱা অৰ্থাৎ আমি যেতিয়া লিচুটো খালোঁ যিটো গুটি পালোঁ আমি এনেকৈ এই গুটিটো এইটো গুটি ধৰা আমি মাজডোখৰত এনেকৈ কাটি ল'লোঁ তাৰপিছত আমি কেনেকুৱা পাম এনেকুৱা এডোখৰ পাম লাটুমৰ নিচিনা হ'ব লাটুমৰ নিচিনা পোৱাৰ পিছত এই লাটুমটোৰ মাজত এডাল জীয়া চলাই খাটি এডাল তোমালোকে সুমুৱাই দিয়া সুমুৱাই দিয়াৰ পিছত কি কৰিবা খাটিডালত ধৰি এই খাটিডালত ধৰি এনেকৈ খুব জোৰেকৈ ঘূৰাই দিবাচোন ঘূৰাই দিবা যেতিয়া সুমাজত কাঠিডাল দিওঁ কি হ'ব কাঠিডাল দিলে কাঠিডাল যেতিয়া ঘূৰাওঁ ই খুব ধুনীয়াকৈ এনেকৈ ঘূৰি থাকে চেষ্টা কৰিবাচোন খুব ভাল লাগে খেলি এতিয়া এই চিত্ৰটো আমি দেখিলোঁ এই চিত্ৰটো চাচোন একেই লিচুৰ গুটি একেই দিয়া চলাই খাটি কিন্তু খাটিডাল কি কৰিছে সুমাজত নিদি অকণমান কাষত দিছে অকণমান কাষত দিছে ঠিক তেনেদৰে এই এই লিচুৰ গুটিটোত আকৌ তেনেকুৱা কৰিছে একেবাৰে কাষত দিছে এতিয়া আমি যেতিয়া এনেকুৱা সাজিম সাজিম যেতিয়া আমি মাজত দিব লাগে খাটিডাল যদি আমি খাটিডাল অকণমান কাষত দিওঁ কি হ'ব বাৰু কি হ'ব বাৰু কি পালা তোমালোকে আমি যেতিয়া সুমাজত দিম এনেকৈ সাজিম সঠিকভাৱে তেতিয়া সি খুব সুন্দৰকৈ বহুত সময়লৈকে ঘূৰি থাকে আৰু এনেকৈ দিলে বেছি টাইম ঘূৰিব নোৱাৰে হয়নে নাই আমি খাটিডাল একেবাৰে কাষত দিছোঁ হয়নে গতিকে আমি সঠিকভাৱে সাজি এইটো ঘূৰাই চাম হ'ব তাৰপিছত আছে সেই খেলটোৰ ওপৰত লিচু গুটি খেলটোৰ ওপৰত তিনিটা প্ৰশ্ন দিয়া আছে কি প্ৰশ্ন চামচোন কোনটো লাটুম বহুত সময় ধৰি ঘূৰি থাকিল খালী ঘৰত চিন দিয়া কোনটো লাটুম আমাৰ লাটুমকেইটা আছে ক খ গ কোনটো লাটুম বেছি সময় ঘূৰি থাকিলে বাৰু কোৱা কোনটো লাটুম এইটো লাটুম ক ইয়াতে আমি কি কৰিম ক নম্বৰত ক লাটুমটো বেছি সময় ঘূৰি থাকিল হ'ব ইয়াৰ পিছত দুটা প্ৰশ্ন দিয়া আছে তোমালোকে চিত্ৰটো চাই নিজে কৰিব লাগিব কোনটো লাটুমৰ কাঠিডাল কেন্দ্ৰৰ আটাইতকৈ ওচৰত আছে বাকচত লিখা কেন্দ্ৰ বুজিছোঁ লাটুমটো এইটো লাটুম আছিলে হয়নে এইটো গোলাকৃতিৰ কেন্দ্ৰ ক'ত থাকিব ইয়াতে থাকিব গতিকে ইয়াৰ ওচৰত থকা কাঠিডাল ইয়াৰ ওচৰত থাকিব লাগিব এই কেন্দ্ৰটোৰ ওচৰত থাকিব লাগিব কোনডাল কাঠি আছে ক নম্বৰটো নে খ নম্বৰটো নে গ নম্বৰটো এইটো ইয়াৰে ইয়াৰে এই দিয়া চলাই খাটি কোনডাল কেন্দ্ৰ কেন্দ্ৰৰ কাষত আছে তোমালোকে ছবিকেইটা চোৱা আৰু লিখিবা ক নম্বৰ খ নম্বৰ গ নম্বৰ এই তিনিটাৰ কোনটো আছে পাৰিবা কোনটো লাটুম একেবাৰে নুঘূৰিলে মই কৈছিলোৱে লাটুমটো ঘূৰিব লাগিলে আমি সমাজত দিব লাগিব কাঠিডাল হয়নে এতিয়া নুঘূৰিলে বুলি সুধিছে কোনটো নুঘূৰিলে তাৰমানে আমাৰ কাঠিডাল সঠিকভাৱে দিয়া হোৱা নাই একেবাৰে কাষত দিয়া হৈছে ছবিকেইটা চাব লাগিব আৰু তোমালোকে জনাব লাগিব যে কোনটো লাটুম নুঘূৰিলে তাৰমানে কাঠিডাল দিয়া আমাৰ একেবাৰে হোৱা নাই পাৰিবা পাৰিবা এতিয়া যে আমি শিকিলোঁ যে বৃত্ত ব্যাসাৰ্ধ জোখি তাৰ ওপৰত আমি অন্য এটা বৃত্ত আমি অংকন কৰিব পাৰোঁ ব্যাসাৰ্ধৰ জোখ পালে ব্যাস আমি কেনেকৈ উলিয়াম বা ব্যাসৰ জোখ দিলে আমি তাৰে আধা যে ব্যাসাৰ্ধ হয় সেইটোও জানিলোঁ অৰ্থাৎ দুডাল ব্যাসাৰ্ধ লগ লাগিলে এডাল ব্যাস পাওঁ আৰু ব্যাসডাল পাব লাগিলে কি হ'ব কেন্দ্ৰৰ মাজেৰে যাব লাগিব হয়নে এতিয়া এইখিনি কথা তোমালোকে ঘৰত অভ্যাস কৰিবা বৃত্ত এটা আঁকিবলৈ
তার ব্যাখ্যাটোৰ জোখ লবলৈ তাৰ ব্যাখ্যা কিবলৈ আৰু আজিলে আমি এৰিছো পুনৰ আমি লগ পাম এটা নতুন পাঠ লৈ নমস্কাৰ।